পৃথিবীত ঘটা বহুতো সৰু ডাঙৰ ঘটনাৰ ভিতৰত কিছুমান এনেকুৱা ঘটনা সংঘটিত হয় যাৰ প্ৰকৃত কাৰণ নিশ্চিত ৰূপত বৈজ্ঞানিকসকলেও জনাবলৈ অসমৰ্থক হয়, যি ঘটনাই মানুহক অবাক কৰি তোলে। আজিৰ আধুনিক প্ৰযুক্তিবিদ্যা দুনিয়াখনক এনেকুৱা কিছুমান ঘটনাই বাৰুকৈয়ে চিন্তিত কৰিছে। বিভিন্নজনে বিভিন্ন মতামত আগবঢ়ালেও সত্য কি সেইটো আজিও ৰহস্যৰ আৱৰণ। ভাৰতত সংঘটিত হোৱা এনে এক ঘটনা যাক এতিয়াও বিজ্ঞানীসকলে বুজিব পৰা নাই। চ' আজি মই আপোনালোকক ভাৰতত ঘটা এনেকুৱা এক আচৰিত ঘটনাৰ বিষয়ে ক'বলৈ ওলাইছোঁ যাৰ সত্যতাৰ প্ৰমাণ আজিলৈকে কোনেও দিব পৰা নাই। তো বন্ধুসকল, যদি আপোনালোকে আমাৰ এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে তলৰ ছাবস্ক্ৰাইব বটনত টিপি ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটোও প্ৰেছ কৰি দিব আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাই থাকিবলৈ। পঁচিছ জুলাই 2005 চনত ভাৰতৰ কেৰেলাত হোৱা এজাক বৰষুণে সমগ্ৰ বিশ্বকে আচৰিত কৰি তুলিছিল। এতিয়া আপুনি ভাবিব পাৰে যে বৰষুণ দিয়াটোনো কি আচৰিত কথা। এইজাক সাধাৰণতে হোৱা বৰষুণৰ নিচিনা নাছিল। এই বৰষুণজাকৰ পানীৰ ৰং তেজৰ নিচিনা ৰঙা আছিল। এই বৰষুণজাকৰ কাৰণ বিভিন্নজন বৈজ্ঞানিকে বিভিন্ন মতামত আগবঢ়ালেও আচল সত্য কি সেয়া এতিয়াও ৰহস্যৰ আৱৰণ। আচল সত্যটোনো কি সেয়া এতিয়াও বৈজ্ঞানিকে উলিয়াবলৈ সক্ষম হোৱা নাই। ইয়াৰে স্থানীয় লোকৰ মতে সেয়া সম্পূৰ্ণ তেজৰ বৰষুণ আছিল, কিন্তু নিশ্চিত ৰূপত ক'ব নোৱাৰি যে সেইবোৰ তেজ আছিল। ইয়াৰে কিছুমান মানুহৰ মতে তাত হালধীয়া, সেউজীয়া আৰু ক'লা ৰঙৰ বৰষুণো দেখিছিল। প্ৰথম অৱস্থাত বিজ্ঞানে এইটো কোনো আচৰিত ঘটনা বুলি ভবা নাছিল। বায়ুমণ্ডলৰ অধিক পৰিমাণত দূষিত জলবায়ু বা কোনো ধুমকেতুৰ ফলত এই ঘটনা সংঘটিত হোৱা বুলি দাবী কৰিছিল। কিন্তু আচৰিত কথাটো হ'ল যে যেতিয়া বৈজ্ঞানিকসকলে ইয়াক লেবৰেটৰীত লৈ গৈ ইলেক্ট্ৰন মাইক্ৰস্কোপৰ দ্বাৰা পৰীক্ষা কৰিলে তেতিয়া পালে যে ইয়াত কিছুমান জীৱিত কোষ আছিল। এইটো কথাই বিজ্ঞানীসকলক আৰু চিন্তিত কৰি তুলিছিল। বিজ্ঞানীসকলক এইবোৰ ৰেড ব্লাড চেল যেন লাগিছিল, মানে RCB, যাৰ দ্বাৰাই মানুহৰ তেজ চলাচল হয়। এইবোৰ দেখাত সম্পূৰ্ণ কোষৰ নিচিনা আছিল। যেতিয়া এই কোষসমূহ জীৱিত হয়নে নহয় পৰীক্ষা কৰিবলৈ DNA ষ্ট্ৰাকচাৰ পৰীক্ষা কৰিছিল তেতিয়া গম পাইছিল যে ইয়াত আচলতে কোনো ধৰণৰ DNA নাছিল, কিন্তু ইয়াৰ আচৰণ সম্পূৰ্ণ জীৱিত কোষৰ নিচিনা আছিল। বিজ্ঞানীসকলৰ মতে সেইটো এটি আচৰিত পেৰাডক্সিকেল জীৱন, জীৱনবিহীন আছিল। বিভিন্নজন বিজ্ঞানীকে এই কোষবোৰৰ পৰীক্ষা ইণ্টাৰনেশ্যনেল লেবৰেটৰীত আৰু বহলকৈ কৰাৰ সিদ্ধান্ত ল'লে। এই পানীৰ টপালবোৰ ইমান আচৰিত আছিল যে বিজ্ঞানীসকলে 10 বছৰলৈকে ইয়াক লেবৰেটৰীত ৰাখিছিল আৰু বিভিন্ন প্ৰক্ৰিয়াৰে পৰীক্ষা চলাই আছিল। প্ৰথম অৱস্থাত ইয়াত কোনো DNA নাই বুলি বিজ্ঞানীসকলে কৈছিল, কিন্তু 2012 চনত ইউনিভাৰ্চিটি অৱ গ্লেমাৰগনৰ ডক্টৰ ৰাজকুমাৰ গণপ্পা আৰু ডক্টৰ ষ্টুৱাৰ হকে কিছুমান উন্নত প্ৰযুক্তিৰ মেচিনৰ দ্বাৰাই ইয়াক পৰীক্ষা কৰে আৰু তেতিয়া পাইছিল যে ইয়াত সত্যতে DNA আছিল। বহুত পাব্লিক ৰিপৰ্টত কোৱা হৈছিল যে এইটো আচলতে এলিয়েনৰ কাম আছিল যিয়ে কিছুমান জীৱাশ্ম পৃথিৱীলৈ পঠাইছিল। কিন্তু এইটো তথ্য মিছা বুলি বিভিন্নজনে দাবী কৰিলেও আচলতে সেই কোষবোৰ ক'ৰ পৰা পৃথিৱীলৈ আহিছিল এইটো এতিয়াও ৰহস্যৰ আৱৰণ। ভৱিষ্যতত এনেকুৱা ঘটনা সংঘটিত হোৱা কোনো তথ্য নাই। বিভিন্নজনে বিভিন্ন মতামত আগবঢ়ালেও আচল সত্য কি সেইটো জনাটো কঠিন। আচলতে কি কাৰণত তাত ৰঙা ৰঙৰ বৰষুণ হৈছিল সেইটো আজিও বিজ্ঞানৰ প্ৰশ্ন হৈয়ে ৰল। আপোনালোকে এই বিষয়ত কি ভাবে মোক তলত কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টি চাই ভাল পালে তেন্তে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব, লগতে এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' আগলৈ পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ, জয় অসম।